ওম শান্তি, ওম শান্তি। আজ মুরলী তারিখ 26 এপ্রিল 2024। বাবাই কৈছে, মৰমৰ সন্তানসকল, শৰীৰ নিৰ্বাহৰ অৰ্থে কৰ্ম কৰিও দেহৰ উন্নতি কৰা। যিমানে ভালকৈ দেহৰ পাঠ পঢ়িবা সিমানে উন্নতি হ'ব। প্ৰশ্ন কৰিছে বাবাই, তোমালোক সন্তানসকলে যি দেহৰ পাঠ পঢ়ি আছা, ইয়াত আটাইতকৈ উচ্চ কঠিন বিষয় কোনটো? উত্তৰত কৈছে বাবাই, এই পঢ়াত সকলোতকৈ উচ্চ বিষয়টি হৈছে ভাই ভাইৰ দৃষ্টি দৃঢ় কৰা। পিতাই জ্ঞানৰ যি তৃতীয় নেত্ৰ প্ৰদান কৰিছে, সেই নেত্ৰৰে আত্মা ভাই ভাইক চোৱা। দুচকুৱে যাতে অলপো প্ৰবঞ্চনা নকৰে, কোনো দেহধাৰীৰ নাম ৰূপৰ ফালে যাতে বুদ্ধি নাযায়, বুদ্ধিত যাতে অলপো ভিকাৰী চিচি সংকল্প উদয় নহয়, এই ক্ষেত্ৰত পৰিশ্ৰম কৰিবলগীয়া হয়। এই বিষয়টিত উত্তীৰ্ণ হোৱাসকল বিশ্বৰ মালিক হৈ যাব। ওম শান্তি। বেহদৰ পিতাই বহি বেহদৰ সন্তানসকলক বুজায়। প্ৰতিটো কথাই এফালে হদৰ, আনফালে বেহদৰো হয়। ইমান সময়ে তোমালোক হদত লৌকিকৰ সীমিত জগতত আছিলা, এতিয়া বেহদত আছা। তোমালোকৰ পঢ়াও বেহদৰ, বেহদৰ বাদশাহীৰ বাবে এই পঢ়া। ইয়াতকৈ উচ্চ পঢ়া আৰু একো নাই। কোনে পঢ়ায়? বেহদৰ পিতা ভগৱানে। শৰীৰ নিৰ্বাহৰ অৰ্থেও সকলোবোৰ কৰিব লাগে, আকৌ নিজৰ উন্নতিৰ অৰ্থেও কিছু কৰিবলগীয়া হয়। বহুত লোকে চাকৰি কৰিও উন্নতিৰ বাবে পঢ়ি থাকে, তাত হৈছে হদৰ উন্নতি, ইয়াত হৈছে বেহদৰ পিতাৰ ওচৰত বেহদৰ উন্নতি। পিতাই কয়, হদ আৰু বেহদ দুয়োটাৰে উন্নতি কৰা। বুদ্ধিৰে বুজি পোৱা যে আমি এতিয়া বেহদৰ সঁচা উপাৰ্জন কৰিব লাগে। ইয়াতো সকলো মাটিত মিলি যাব। যিমানে তোমালোকে বেহদৰ উপাৰ্জনত জোৰ দি গৈ থাকিবা, সিমানে হদৰ উপাৰ্জনৰ কথা পাহৰি যাবা। সকলোৱে বুজিব যে এতিয়া বিনাশ হ'ব। বিনাশ সমীপত আহিলে তেতিয়া ভগৱানকো বিচাৰিব। যিহেতু বিনাশ হয়, তেন্তে নিশ্চয় স্থাপনা কৰোঁতাও থাকিব। জগতৰ লোকটো একোৱে নাজানে। তোমালোক প্ৰজাপিতা ব্ৰহ্মা কুমাৰ কুমাৰীসকলে পুৰুষাৰ্থৰ ক্ৰম অনুসৰি পাঠ পঢ়ি আছা। হোষ্টেলত, ছাত্ৰ ছাত্ৰী নিবাসত সেইসকল বিদ্যাৰ্থী থাকে যিসকলে শিক্ষা গ্ৰহণ কৰি থাকে। কিন্তু এইখন হোষ্টেলটো অনন্য। এইখন হোষ্টেলততো বহুত এনে থাকে যিসকল আৰম্ভণিতে গুচি আহিল, তেওঁলোকে থাকি গ'ল, এনে আহি গ'ল, ভিন্ন ভিন্ন প্ৰকাৰ আহিল। এনেকুৱা নহয় যে সকলোবোৰ ভালেই আহিল। সৰু সৰু সন্তানকো তোমালোকে লৈ আনিলা, তোমালোকে সন্তানসকলকো চম্ভালিছিলা, আকৌ তেওঁলোকৰ মাজৰো কিমান গুচি গ'ল। বাগিচাত ফুলো চোৱা আৰু পক্ষীও চোৱা, কেনেকৈ টিকলু টিকলু কৰি থাকে। এই মনুষ্য সৃষ্টিও এই সময়ত এনেকুৱাই। আমাৰ কোনো সভ্যতা নাছিল, সভ্যসকলৰহে মহিমা গাইছিল, এনেকৈ কৈছিলা। আমাৰ নিৰ্গুণীসকলৰ কোনো গুণ নাই। যিমানেই ডাঙৰ ব্যক্তি নাহক, এইটো অনুভৱ কৰে যে আমি ৰচয়িতা, পিতা আৰু ৰচনাৰ আদিমধ্য অন্তৰ বিষয়ে নাজানো। গতিকে তেওঁলোকে কি কামৰ? তোমালোকো কোনো কামৰ নাছিলা। এতিয়া তোমালোকে বুজি পোৱা যে এয়া পিতাৰ চমৎকাৰ। পিতাই বিশ্বৰ মালিক কৰি তোলে, যি ৰাজ্য আমাৰ পৰা কোনেও কাঢ়ি নিব নোৱাৰে। কোনেও অলপো বিঘিনি আনিব নোৱাৰে। কিহৰ পৰা আমি কি হৈ যাওঁ? সেয়েহে এনেহেন পিতাৰ শ্ৰীমতত নিশ্চয় চলা উচিত। লাগিলে বিশ্বত যিমানে গ্লানি, হুলস্থুল আদি নহওক, এয়া কোনো নতুন কথা নহয়। 5000 বছৰ পূৰ্বেও হৈছিল। শাস্ত্ৰবোৰতো আছে। সন্তানসকলক শুনোৱা হৈছে ভক্তিমাৰ্গত, এয়া যি শাস্ত্ৰ আছে এয়া পুনৰ ভক্তিমাৰ্গত পঢ়িব। এই সময়ত তোমালোক জ্ঞানৰ পৰা, জ্ঞানৰ দ্বাৰা সুখ ধামলৈ যোৱা, তাৰ বাবে পূৰা পুৰুষাৰ্থ কৰা উচিত। যিমানে এতিয়া পুৰুষাৰ্থ কৰিবা, কল্পই কল্পই সিমানেই হ'ব। নিজৰ ভিতৰত বিচাৰ কৰা, মই কিমানলৈকে উচ্চপদ পাম। এইটোতো প্ৰত্যেক বিদ্যাৰ্থীয়ে বুজিব পাৰে যে মই যিমানে ভালকৈ পঢ়িম সিমানেই শ্ৰেষ্ঠ হ'ম। এওঁ মোতকৈ বুদ্ধিমান, গতিকে ময়ো বুদ্ধিমান হ'বলৈ চেষ্টা কৰোঁ। ব্যৱসায়ীসকলৰ মাজতো এনেকুৱা হয়, মই এওঁতকৈ ওপৰত যাওঁ, অৰ্থাৎ বুদ্ধিমান হওঁ। অল্পকালীন সুখৰ বাবে পৰিশ্ৰম কৰে। পিতাই কয়, মৰমৰ সন্তানসকল, মই তোমালোকৰ কিমান ডাঙৰ পিতা। সাকাৰী পিতাও, পিতা ব্ৰহ্মাও আছে, তেনেকৈ নিৰাকাৰী পিতাও, শিৱ পিতাও আছে। দুয়োগৰাকী একত্ৰিত হৈ আছে। দুয়োগৰাকী মিলি কয়, মৰমৰ সন্তানসকল, এতিয়া তোমালোকে বেহজৰ পাঠ বুজি গৈছা। অন্য কোনেও নাজানে। প্ৰথম কথা হৈছে, আমাক পঢ়াওঁতাজন কোন? ভগৱানে কি পাঠ পঢ়ায়?
রাজগর। তোমালোক হৈছে রাজৰাখী, তেওঁলোক হৈছে হঠযোগী, শৰীৰক কষ্ট দি যোগ কৰোতা। তেওঁলোকেও ঋষি কিন্তু সদৰ। তেওঁলোকে কয় আমি ঘৰ সংসাৰ ত্যাগ কৰিছোঁ, সেয়া জানো কিবা ভাল কাম কৰিলে। তোমালোকে ঘৰ সংসাৰ তেতিয়াহে এৰা যেতিয়া বিকাৰৰ কাৰণে ব্যতিব্যস্ত কৰি তোলে। তেওঁলোকে কিয় ব্যতিব্যস্ত হ'ল? তোমালোকে যেতিয়া মাৰ খাবলগীয়া হ'ল তেতিয়া গুচি আহিলা। প্ৰত্যেককে সোধা কুমাৰীসকল, স্ত্ৰীসকলে কিমান মাৰ খালে সেইবাবে গুচি আহিল? হাৰমনীত কিমান আহিল? ইয়াত জ্ঞানমৃত পাইছিল, সেয়েহে চিঠি লৈ আহিল যে আমি জ্ঞানমৃত পান কৰিবলৈ ওম ৰাধাৰ ওচৰলৈ আহিলোঁ। এই বিকাৰৰ কাৰণে কাজিয়া হুলস্থুল হাৰমনীৰ পৰাই চলি আহিছে। বন্ধ তেতিয়া হ'ব যেতিয়া আসুৰি জগতৰ বিনাশ হ'ব, পুনৰ আধাকল্পৰ বাবে বন্ধ হৈ যাব। এতিয়া তোমালোক সন্তানসকলে বেহদৰ পিতাৰ পৰা পালব্ধ লোৱা। বেহদৰ পিতাই সকলোকে বেহদৰ পালব্ধ দিয়ে, হদৰ পিতাই হদৰ পালব্ধ দিয়ে, সেয়াও কেৱল পুত্ৰ সন্তানেহে উত্তৰাধিকাৰ লাভ কৰে। ইয়াৰ পিছত পিতাই কয় তোমালোক কন্যা হোৱা বা পুত্ৰ উভয়ে উত্তৰাধিকাৰী অধিকাৰী। সেই লৌকিক পিতাৰ দৃষ্টিত ভেদাভেদ থাকে, কেৱল পুত্ৰকহে উত্তৰাধিকাৰী কৰে। স্ত্ৰীক অৰ্ধাংগিনী বুলি কয়, কিন্তু তেওঁকো ভাগ্য নিদি ভাগ নিদিয়ে, পুত্ৰহে চম্ভালে। পিতাকৰ সন্তানৰ প্ৰতি মোহ থাকে, এইজন পিতাইটো বিধি অনুসৰি সকলো সন্তানক আত্মাক উত্তৰাধিকাৰ দিয়ে। ইয়াত পুত্ৰ বা কন্যাৰ পাৰ্থক্য গমেই পোৱা নাযায়। তোমালোকে বৃহতৰ পিতাৰ পৰা কিমান সুখৰ উত্তৰাধিকাৰ লোৱা, তথাপিও সম্পূৰ্ণকৈ নপঢ়ে, পঢ়িবলৈ এৰি দিয়ে। কন্যাসকলে লিখে বাবা অমুকে তেজেৰে লিখি দিছে, এতিয়া নাহে। তেজেৰেও লিখে বাবা আপুনি মৰম কৰক বা পৰিত্যাগ কৰক, মই আপোনাক কেতিয়াও এৰি নিদিওঁ। কিন্তু পিতাৰ দ্বাৰা পালিত হৈ আকৌ গুচি যায়। পিতাই বুজাইছে এয়া সকলো ড্ৰামা, কোনোবা আশ্চৰ্যজনকভাৱে আঁতৰি গুচি যাব, ইয়াত বহি আছা, গতিকে নিশ্চয়তা আছে। এনেহেন বেহদৰ পিতাক আমি কেনেকৈ ত্যাগ কৰিম? এয়াতো শিক্ষাও হয়, প্ৰতিশ্ৰুতিও দিয়ে, মই লগত লৈ যাম। সত্যযুগৰ আৰম্ভণিত ইমান মনুষ্য নাছিল, এতিয়া সংগমত সকলো মনুষ্য আছে। সত্যযুগত বহুত কম সংখ্যক থাকিব, ইমানবিলাক ধৰ্মাৱলম্বী কোনোৱেই নাথাকিব, তাৰ বাবে সকলো প্ৰস্তুতি চলি আছে। এই শৰীৰ এৰি শান্তিধামলৈ গুচি যাবগৈ, হিচাপ নিকাচ নিষ্পত্তি কৰি য'ৰ পৰা ভূমিকা পালন কৰিবলৈ আহিছে তালৈ গুচি যাব। সেয়া হৈছে দুঘণ্টাৰ নাটক, এয়া হৈছে বেহদৰ নাটক। তোমালোকে জানা আমি এইখন ঘৰৰ নিবাসী আৰু এজন পিতাৰে সন্তান। নিবাস কৰা স্থান হৈছে নিৰ্বাণধাম, বাণীৰ সিপাৰে, তাত আৱাজ নাথাকে, মনুষ্যই ভাৱে ব্ৰহ্মত লীন হৈ যায়। বাবাই কয় আত্মা অবিনাশী, আত্মাৰ কেতিয়াও বিনাশ হ'ব নোৱাৰে। কিমান জীৱ আত্মা আছে, অবিনাশী আত্মাই জীৱৰ শৰীৰৰ দ্বাৰা ভূমিকা পালন কৰে, সকলো আত্মাই ড্ৰামাৰ ভাৱৰীয়া। নিবাস কৰা স্থান ব্ৰহ্মাণ্ড, সেইখন হৈছে ঘৰ, আত্মাৰ ডিম্বাকৃতি দেখিবলৈ পোৱা যায়, সেই ব্ৰহ্মাণ্ডই আত্মাৰ থকা স্থান। প্ৰতিটো কথা ভালদৰে বুজিব লাগে, যদি বুজা নাই তেন্তে আগলৈ গৈ, যদি শুনিয়েই থাকা তেন্তে নিজেই বুজিবা, যদি এৰি দিয়া তেন্তে একোৱে বুজিব নোৱাৰিবা। তোমালোক সন্তানসকলে জানা যে এই পুৰণি সৃষ্টিৰ নাশ হৈ নতুন সৃষ্টিৰ স্থাপনা হয়। পিতাই কয় কালি তোমালোক বিশ্বৰ মালিক আছিলা, এতিয়া পুনৰ তোমালোক বিশ্বৰ মালিক হ'বলৈ আহিছা। গীতো আছে নহয়, বাবাই আমাক এনেকুৱা মালিক কৰি তোলে যে আমাৰ পৰা সেয়া কোনেও কাঢ়ি নিব নোৱাৰে। আকাশ ভূমি আদিৰ ওপৰত আমাৰ দখল থাকে, এইখন জগতত চোৱা কি কি আছে সকলো হৈছে স্বাৰ্থপৰ সংগী। তাতো এনেকুৱা নহ'ব, যেনেকৈ লৌকিক পিতাই সন্তানসকলক কয় এই ধন সম্পত্তি সকলো তোমাক দি থৈ যাওঁ, এইবোৰ ভালদৰে চম্ভালিবা। তেনেকৈ বেহদৰ পিতায়ে কয় তোমালোকক ধন সম্পত্তি সকলো দিওঁ, তোমালোকে মোক আহ্বান জনাইছা, পাৱন সৃষ্টিলৈ লৈ যাওক, তেন্তে নিশ্চয় পাৱন কৰি বিশ্বৰ মালিক কৰিম। পিতাই কিমান যুক্তিৰে বুজায়, ইয়াৰ নামেই হৈছে সহজ জ্ঞান আৰু যোগ। ছেকেণ্ডৰ কথা, ছেকেণ্ডত মুক্তি আৰু জীৱন মুক্তি। তোমালোক এতিয়া কিমান দূৰদৰ্শী পাত বুদ্ধিৰ হৈ গ'লা, এইটোৱে যাতে চিন্তন চলি থাকে যে আমি বেহদৰ পিতাৰ পৰা পিতাৰ দ্বাৰা পঢ়ি আছোঁ, আমি নিজৰ বাবে ৰাজ্য স্থাপনা কৰি আছোঁ, তেন্তে তাত আমি কিয় উচ্চ পথ নাপাওঁ, কম পথ কিয় পাওঁ? ৰাজধানী স্থাপনা হয়, তাতো পদমৰ্যাদা থাকিব নহয়, দাগ দাগে বহুত থাকিব, তোমালোকে বহুত সুখ পায়, তেওঁলোকেও বহুত সুখ পায়, একেলগে মহলত থাকিব, সন্তান আদি প্ৰতিপালন কৰিব, কিমান সুখী হ'ব, কেৱল নামতহে দাগ দাখি। যি ৰজাৰাণীয়ে খায় সেয়া দাগ দাখিও খায়, প্ৰজাই সেয়া খাবলৈ নাপায়, দাগ দাখিৰো বহুত মান থাকে,
কিন্তু তেওঁলোকৰ ভিতৰতো ক্ৰমাণ কৰি থাকে। তোমালোক সন্তানসকলে গোটেই বিশ্বৰ মালিক হৈ যোৱা, দাগ দাখিতো ইয়াতো ৰজাসকলৰ ওচৰত থাকে। ৰাজকুমাৰীসকলৰ যেতিয়া সভা হয়, পৰস্পৰ মিলিত হয়, তেতিয়া ফুলেৰে সজ্জিত হৈ মুকুটা দি পিন্ধি থাকে। আকৌ তেওঁলোকৰ মাজতো ক্ৰমাণ কৰি ডাঙৰ শোভনীয় সভা অনুষ্ঠিত হয়, তাত ৰাণীসকল নবহে, তেওঁলোক পৰ্দাৰ আঁৰত থাকে। এই সকলোবোৰ কথা পিতাই বুজায়, তেওঁক তোমালোকে প্ৰাণদাতা বুলিও কোৱা, জীৱন দান দিওঁতা, বাৰে বাৰে শৰীৰ এৰাৰ পৰা ৰক্ষা কৰোঁতা, তাত মৃত্যুৰ চিন্তা নাথাকে। ইয়াত কিমান চিন্তা থাকে, অলপ কিবা হ'লেই ডাক্তৰক মাতে যাতে মৃত্যু হৈ নাযায়, তাত ভয়ৰ কথা নাথাকে। তোমালোকে কালক জয় কৰা, গতিকে কিমান নিচা থাকিব লাগে, পৰাতাজনক স্মৰণ কৰা, সেয়াও স্মৃতিৰ যাত্ৰা। পিতা শিক্ষক সদগুৰুক স্মৰণ কৰা, সেয়াও ঠিক, যিমানে শ্ৰীমাজত চলিবা মন বচন কৰ্মৰে পাৱন হ'ব লাগে, বুদ্ধিত যাতে ভিকাৰীৰ সংকল্পও উদয় নহয়, সেয়া তেতিয়াহে হ'ব যেতিয়া ভাই ভাই বুলি বুজিবা, ভাই ভনী বুলি ভাবিলেও চি চি হৈ যায়। সকলোতকৈ বেছি প্ৰবঞ্চনা কৰোঁতা হৈছে এই দুশ্চকু জুৰি, সেয়েহে পিতাই তৃতীয় নেত্ৰ প্ৰদান কৰিছে। গতিকে নিজক আত্মা বুলি বুজি ভাই ভাইক চোৱা, ইয়াকে জ্ঞানৰ তৃতীয় নেত্ৰ বুলি কোৱা হয়। ভাই ভনী বুলি ভাবিলেও অকৃতকাৰ্য হয়, সেয়েহে অন্য উপায় উলিওৱা হয়। নিজক ভাই ভাই বুলি বুজা বহুত পৰিশ্ৰম হয়, বিষয় থাকে নহয়, কিছুমান বহুত টান বিষয় থাকে, এয়া হৈছে পঢ়া। ইয়াতো উচ্চ বিষয় হৈছে তোমালোক কাৰো নাম ৰূপত আৱদ্ধ হ'ব নোৱাৰা, বহুত ডাঙৰ পৰীক্ষা, বিশ্বৰ মালিক হ'ব লাগে। মুখ্য কথা পিতা কয় ভাই ভাই বুলি বুজা, গতিকে সন্তানসকল ইমান পুৰুষাৰ্থ কৰিব লাগে, কিন্তু আগবাঢ়ি গৈ গৈ কিছুমান বিশ্বাসঘাতক হৈ যায়। ইয়াতো এনেকুৱা ভাল ভাল সন্তানসকলক মায়াই নিজৰ কৰি লয়, সেয়েহে পিতাই কয় মোক এৰি আঁতৰিও যায়, সম্পৰ্ক ছেদো কৰে, এৰি থৈ আঁতৰি যোৱাটো সন্তান আৰু পিতাকৰ ক্ষেত্ৰত হয়, আৰু সম্পৰ্ক ছেদ স্ত্ৰী আৰু পতিৰ ক্ষেত্ৰত হয়। পিতাই কয় মোৰ ক্ষেত্ৰত দুয়োটাই হয়, ভাল ভাল কন্যায়ো সম্পৰ্ক ছেদ কৰি ৰাৱণৰ হৈ যায়, আচৰিত খেল নহয় জানো, মায়াই কি কৰি নিদিয়ে। পিতাই কয় মায়া বৰ কঠোৰ, গায়নাচে হস্তিক ঘৰিয়ালে খালে, বহুত গাফিলতি কৰি বহি থাকে, পিতাক অনাদৰ কৰিলে মায়াই কেঁচাতে খাই পেলায়, মায়া এনেকুৱা যে কোনো কোনো একেবাৰে ধৰি লয়। বাৰু সন্তানসকলক কিমান শুনালোঁ, কিমান শুনাম, মুখ্য কথা হৈছে অল্প পিতা মুছলমানসকলেও কয় ৰাতিপুৱা উঠি অল্প আল্লাক স্মৰণ কৰা, এইখিনি সময় শুবৰ বাবে নহয়, এইটো উপায়েৰেহে বিকৰ্ম বিনাশ হয়, অন্য উপায় নাই। পিতাই তোমালোক সন্তানসকলৰ সৈতে কিমান বিশ্বস্ত হৈ থাকে, কেতিয়াও তোমালোকক এৰি নিদিয়ে, আহিছেই সুধৰাই লগত লৈ যাবলৈ, স্মৃতিৰ যাত্ৰাৰেহে তোমালোক শতপ্ৰধান হ'বা, সেইফালে জমা হৈ থাকিব। পিতাই কয় নিজৰ হিচাপ ৰাখা, কিমান স্মৰণ কৰোঁ, কিমান সেৱা কৰোঁ, বেপাৰী লোক লোকচান হোৱা দেখিলে সাৱধান হয়, ঘাটি হ'ব দিব নালাগে, কল্প কল্পান্তৰলৈ ঘাটি হৈ যায়, ভাল বাৰু যিকাৰণে। অতি মৰমৰ কল্পৰ পাছত পুনৰাই মিলিত হোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাদ্যদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত, আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ, আমি আত্মিক সন্তানসকলেও আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাভাৱে মুখ্য সাৰ এক নম্বৰ, মন বচন কৰ্মত পাৱন হ'ব লাগে, বুদ্ধিত যাতে ভিকাৰী সংকল্প উদয় নহয়, তাৰ বাবে আত্মা ভাই ভাই হওক এইটো অভ্যাস কৰিব লাগে, কাৰো নাম ৰূপত আৱদ্ধ হ'ব নালাগে, যেনেকৈ পিতা বিশ্বস্ত সন্তানসকলক সংশোধন কৰি লগত লৈ যায় তেনেকুৱা বিশ্বস্ত হৈ থাকিব লাগে, কেতিয়াও পিতাক এৰি আঁতৰি যাব বা সম্পৰ্ক ছেদ কৰিব নালাগে। বৰধন সদায় পাতল মানে বুজাৰ পৰা মুক্ত হৈ পিতাৰ নয়নত সমাহিত হওঁতা সহযোগী ভৱ, সদায় পাতল হৈ পিতাৰ নয়নত সমাহিত হওঁতা সহযোগী ভৱ। সংগম যুগত যি আনন্দৰ খনি পোৱা যায় সেয়া আন কোনো যুগত পোৱা নাযায়, এই সময়ত পিতা আৰু সন্তানৰ মিলন হয়, উত্তৰাধিকাৰ পোৱা যায়, বৰদান পোৱা যায়, উত্তৰাধিকাৰ অথবা বৰদান দুয়োটাৰে ক্ষেত্ৰত পৰিশ্ৰম নহয়, সেয়েহে তোমালোকৰ উপাধিয়েই হৈছে সহযোগী। বাপদাদাই সন্তানসকলৰ পৰিশ্ৰম চাব নোৱাৰে, কয় সন্তানসকল নিজৰ সকলো বুজা পিতাক দি নিজে বুজামুক্ত হৈ যোৱা, ইমান পাতল হৈ যোৱা যাতে পিতাই নিজৰ নয়নত বহুৱাই লগত লৈ যাব পাৰে। পিতাৰ প্ৰতি থকা স্নেহৰ চিন হৈছে সদায় পাতল হৈ নয়নত সমাহিত হৈ যোৱা। শ্লোগান, নেতিবাচক চিন্তা কৰাৰ ৰাস্তা বন্ধ কৰি দিয়া, তেতিয়া সফলতাস্বৰূপ হৈ যাবা। নেতিবাচক চিন্তা কৰাৰ ৰাস্তা বন্ধ কৰি দিয়া, তেতিয়া সফলতাস্বৰূপ হৈ যাবা। ওম শান্তি। সংস্কাৰ মিলনৰ ৰাস কৰিবলৈ আজিৰ অব্যক্ত সংকেত, সংস্কাৰটো ভিন্ন ভিন্ন হয়েই আৰু হ'ব, কিন্তু সংস্কাৰৰ সংঘাত হ'বলৈ দিয়া বা কাষৰীয়া হৈ নিজক নিৰাপদে ৰখা
এয়া নিজের উপর কিবা হয়ে গেলে যদি কারবার সংস্কার এনেকা তেনে অন্যই তালি বুঝি যাতে নবুজায় পরিবর্তন হোক বা নহোক তুমি তো পরিবর্তন হব পারা নয়। যদি প্রত্যেকে নিজক পরিবর্তন করে সমাহিত করা শক্তি ধারণ করে তো অন্যর সংস্কারও অবশ্যই শীতল হয়ে যাব। ওম শান্তি।